এটা সময়। তুমি কেতিয়াবা ভাবিছিলানে যে দুখন পাখি লগাই চৰাইৰ দৰে মুকলি আকাশত উৰিম বুলি? মই কিন্তু ভাবিলোঁ কি হ'ব, উৰিব যে নোৱাৰো। তুমি কল্পনা কৰিছিলানে মোক চিৰজীৱনৰ কাৰণে নিজৰ কৰি ল'ম বুলি? মই কিন্তু কৰিছিলোঁ। কৰিলেনো কি হ'ব? তুমিতো গুচি গ'লা এখন দুখ যন্ত্ৰণাৰে ভৰা পৃথিৱীত মোক এৰি, যিখন পৃথিৱীত মই আজিও অকলে কান্দি কান্দি ভাগৰি পৰিছোঁ। কেতিয়াও কল্পনাই কৰা নাছিলোঁ জানা, তুমি বিহীন এটি জীৱনৰ কথা। নিজতকৈও বহুত বেছি ভাল পাইছিলোঁ তোমাক, বহুত বেছি। পাহৰিব হয়তো নোৱাৰিম তোমাক, তথাপিও চেষ্টা কৰিম তোমাক পাহৰাৰ।